হেল্ল' এভৰিৱান, কি খবৰ আপোনালোকৰ? এতিয়া ৰেডি হৈছোঁ মন্দিৰলৈ যাবলৈ। একচুৱেলি মই যেতিয়া প্ৰেগনেণ্ট আছিলোঁ তেতিয়া আমি প্ৰতি সোমবাৰতে আজি যোনটো মন্দিৰত যাওঁ সেই মন্দিৰটোত গৈছিলোঁ। প্ৰতি সোমবাৰতে গৈছিলোঁ আৰু ভাবি থৈছিলোঁ যে বেবী জন্ম হোৱাৰ পিছত আমি 7টা সোমবাৰ পালি শৰাই ভাগ দিবলৈ আহিম বুলি। তো এই 7টা সোমবাৰটো আজিৰ দিনটোতে পৰিছে। আজি যিহেতু সোমবাৰ আৰু যিহেতু এতিয়া শিৱৰাত্ৰিও চলি আছে, গতিকে ভাল দিনতে পৰিছে। সেয়ে শৰাই ভাগ ৰেডি কৰি লৈছোঁ আৰু মই পূৰাই ৰেডি হ'লোঁ। ল'ৰা শুই থাকোঁতে মই ৰেডি হৈ ল'লোঁ। এতিয়া ল'ৰাক ৰেডি কৰাওঁ আৰু মোৰ লুকটো হৈছে এয়া। তো মোৰ লুকটো হৈছে এয়া আৰু ল'ৰাৰ কাৰণে ৰেডি কৰি ৰাখিছোঁ। তো এইযোৰ ড্ৰেছ ল'ৰাৰ কাৰণে ৰাখিছোঁ, যিহেতু মই হোৱাইট পিন্ধিছোঁ তাকো হোৱাইট পিন্ধাওঁ। এইটো হোৱাইট টি চাৰ্ট, তাৰপিছত এইটো হোৱাইট পেণ্ট, এয়া এইযোৰ ল'ৰাক পিন্ধাবলৈ ৰাখিছোঁ। আৰু মিষ্টাৰৰ কাৰণে ৰাখিছোঁ এইযোৰ ক'লা পেণ্ট আৰু এইটো পাঞ্জাবী, বগা পাঞ্জাবী। তো মিষ্টাৰে এইযোৰ পিন্ধিব। তো এতিয়া মই পূৰা ৰেডি হ'লোঁ। চ' ল'ৰা শুই থাকোঁতে মই ৰেডি হৈ ল'লোঁ। এতিয়া ল'ৰাক উঠাই মেলি ল'ৰাক ৰেডি কৰাওঁ। মন্দিৰত গৈ আপোনালোকক লগ পাই আছোঁ। আগতে দেখিছে আপোনালোকে মন্দিৰটো, হ'লেও আপোনালোকক দেখাম এবাৰ, যিহেতু আজি শৰাই ভাগ লৈ যাম। আৰু মানে কি শিৱৰাত্ৰিৰ কাৰণে মানুহ হ'ব চাগে বহুত। যোৱাকালি দেওবাৰ, যিহেতু দেওবাৰৰ পৰা শিৱৰাত্ৰি লগাইছে, কিন্তু যোৱাকালি নগ'লোঁ কিয়নো আমাৰ সোমবাৰতে আমি প্ৰতি সোমবাৰে গৈ আছিলোঁ মই প্ৰেগনেণ্ট থাকোঁতে। আকৌ সোমবাৰে যিহেতু আমি 7টা সোমবাৰ পালি যাম বুলি ভাবি আছোঁ, গতিকে সোমবাৰ দিনটো আজিয়ে পৰিছে। গতিকে যোৱাকালি যদিও শিৱৰাত্ৰি লগাইছিলে আমি মন্দিৰ নগ'লোঁ। ঘৰতে যিহেতু মোৰ শিৱ মূৰ্তি আছে, গতিকে কালি ঘৰ মচি মেলি গোটেইখিনি চাফ চিকুণ কৰি চুলি তুলি চেম্পু কৰি শিৱ মূৰ্তি আছে ঘৰতে কালি মানে পালন কৰিলোঁ শিৱৰাত্ৰি। তো আজি যিহেতু শৰাই ভাগ লৈ আজি যাম বুলি ভাবি থৈছোঁ সোমবাৰ, সেইকাৰণে আজি ওলাইছোঁ যাবলৈ। তো মন্দিৰ গৈ আপোনালোকক লগ পাই আছোঁ। দেখাম, যদি কালি চাগে বেছি মানুহ হৈছিলে, যিহেতু কালি লগাইছে। আজি অলপ কমিবও পাৰে, হ'লেও আজিও থাকিব চাগে, যিহেতু আমাৰ ইয়াত 5 দিনীয়া কাৰ্যসূচী হয় আৰু মেলাৰ দৰে হয়। চ' দেখাবলৈ চেষ্টা কৰিম আপোনালোকক। মন্দিৰটো আগতে আপোনালোকে দেখিছে, হ'লেও মেলা কেনেকুৱা হৈছে বা কেনেকুৱা মানুহৰ সমাগম হৈছে দেখুৱাবলৈ চেষ্টা কৰিম। চ' যিহেতু মনৰ কামনা পূৰ্ণ হ'ল, ভগৱানে শিৱ শংকৰ ভোলেনাথে আমাক ল'ৰা সন্তান এটা দিলে। ল'ৰা হওক ছোৱালী হওক সেইটো ভবা নাছিলোঁ বাৰু। ভাবি থৈছিলোঁ মানে ল'ৰা হ'লেও ছোৱালী হ'লেও সন্তান দি ভালে বোলে হ'লে। যিহেতু আমি প্ৰতি সোমবাৰে গৈ আছিলোঁ মই প্ৰেগনেণ্ট থাকোঁতে, গতিকে মানে 7টা সোমবাৰ বেবী জন্ম হোৱাৰ পিছত 7টা সোমবাৰ পালি আমি শৰাই ভাগ দিম বুলি। যিহেতু ভগৱানে আমাৰ সকলোখিনি মনৰ কামনা পূৰ্ণ কৰিলে, সেয়ে সেইটোতো পাহৰিব নোৱাৰি ন। সেয়ে গৈ আছোঁ আজি সেইখিনি ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিবলৈ, যাতে ভগৱানে একো দুখ নধৰে। যদিও কিবা ভুল কৰিছোঁ সেইটো তাতে গৈ মন্দিৰ গৈ আপোনালোকক লগ পাই আছোঁ। বাই। ল'ৰাক এতিয়া ৰেডি কৰি লওঁ। মিষ্টাৰ ড্ৰেছ। পাপা ক'ত যাবা তুমি? মন্দিৰত। এইফালে চোৱা। কোৱাচোন। মই ৰেডি হ'লোঁ দেই, মই ৰেডি। ফাইনেলি আমি আহি পালোঁ। এয়া দেখিছিলে দোকান মেলাৰ দৰে হৈছে। 5 দিন হয় ইয়াতে। আৰু সেইফালে ডাঙৰকৈ মঞ্চ পাতি থৈছে, কিবা প্ৰগ্ৰাম আছে।
দূৰৰ পিনে এইফালে ফিল্ডখনত সেই দোকান বজাৰ কিবা কিবি মেলা হৈছে। আমি আহি পাই গ'লোঁ মন্দিৰ, এইফালে নাম প্ৰসংগ হৈ আছে আৰু ফিল্ডত বেক কেমেৰা কৰি দেখাই দিছোঁ মেলা হৈছে। আৰু এই মোৰ পিছপিনে দেখিছেনে ষ্টেজ পেণ্ডেল কৰি থৈছে, তাতে 5 দিনীয়া কাৰ্যসূচী আৰু এইফালে দোকান মন্দিৰৰ সন্মুখত। এতিয়া যাওঁ ভিতৰলৈ। মেইন মন্দিৰ ভিতৰৰ পৰা আমি নাৰিকল ভাঙি পানী দি আহিলোঁ, লিংগত পানী ঢালি আহিলোঁ। তাৰপিছত এইফালে চাওঁ কিমান ডাঙৰ আহঁত গছ, এইফালে আহঁত গছৰ চাইডে চাইডে সকলোৱে কাপোৰ বান্ধিছে। ইফালে আছে ধূপ চাকি জ্বলোৱাৰ কাৰণে জেগা, আৰু এইপিনে ডাঙৰ ডাঙৰ বন্তি জ্বলাইছে, ঘি ঢালিছে মানুহে, আৰু এইফালে শিৱ শংকৰ ভোলেনাথ। আমি এতিয়া বন্তি জ্বলালোঁ, সেৱা কৰিলোঁ, প্ৰসাদ দিলোঁ, সকলোখিনি হৈ গ'ল। সূতাও বান্ধিলোঁ। এয়া এতিয়া আপোনালোকক পৰিৱেশটো অকণমান দেখাই দিওঁ। আৰু আমি লিংগত নাৰিকল ফুটাই তেনেকৈ পানী চানী ঢলা গোটেইখিনি হৈ গ'ল। এতিয়া দেখিছেনে ইপিনে চাওক আহত গছৰ ছাইডত সকলোৱে কাপোৰ বান্ধিছে। কালি মানুহৰ ভিৰ বেছি হৈছিল চাগে, যিহেতু কালি ফাৰ্ষ্ট ডে আছিলে। এয়া এতিয়া আমি ঘৰ পাম। আৰু আজি ভিডিঅ'টো ইমানখিনি। ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব। যিসকল আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ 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 চেনেলটো ছাবস্ক্ৰাইব কৰি আমাক মৰম দিব। নতুন ৰাতিপুৱা সদায় নতুন ভিডিঅ' হ'লে আকৌ আপোনালোকক লগ পাম। আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত